নমস্কাৰ বন্ধুসকল, মই নিবিৰে আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক এনেডোখৰ ঠাইলৈ লৈ যাব বিচাৰিছোঁ যিডোখৰ ঠাই অসমৰ বিখ্যাত পৰ্যটনস্থলী। গতিকে পলম নগৰী আমি আহি পালোহি আজান পি দৰগাহ। মোৰ পিছফালে দেখিছেই চাগে, সেইখনে হ'ল আজান পি দৰগাহৰ মূল দুৱাৰ। কৰোণাৰ বাবে এতিয়া আপোনাৰ বন্ধ হৈ আছে, সেইবাবে আমি মূল দুৱাৰেদি যাব নোৱাৰোঁ, সেইবাবে অস্থায়ী দুৱাৰেদি যাব লাগিব। এতিয়া চাওঁচোন বলক। এই আপোনালোকে দেখিলে আজান পি দৰগাহ, ইয়ালৈ আহিলে আপোনালোকে সবিশেষ জানিব পাৰিব। যদিও ইয়াৰ দৰগাহ হয়, ইয়াত সকলো ধৰ্মৰ মানুহ আহিব পাৰে দৰ্শন কৰিবৰ বাবে। ইয়াত হিন্দু মুছলিম বুলি কোনো এইখনেই সেই বিশাল ব্ৰহ্মপুত্ৰ, এতিয়া পানী বাঢ়িছে আৰু। আৰু এইবোৰ দেখিছে, ইয়াতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহি ইয়াতে বনভোজ খায়। ঘৰাগৈ চাপৰি কাষেদি বৈ অহা ব্ৰহ্মপুত্ৰখনৰ আৰু এটা ঐতিহ্য আছে, আপোনালোকে দেখিব পাৰিছে সৌ দূৰত গুৱাহাটীদি বৈ অহা দিচাং নদী। আৰু আপোনাৰ এইফালে দেখিছে এইখন দিখৌ, আৰু ইয়াৰ ওচৰতে দেখিছে আপোনাৰ দৰিকা নদী। এই তিনিখন নদী এই একেলগ হৈ আপোনাৰ দেখিছে এইটো বাওঁহাতেৰে গৈছেগৈ, এটা সুঁতি হৈ গৈছে। এই তিনিখন নদী একেলগ হৈ এটা সুঁতি হৈ গৈছে, যি এই সুঁতিটো পৰিছেগৈ আপোনাৰ ব্ৰহ্মপুত্ৰ পৰিছেগৈ। এই ব্ৰহ্মপুত্ৰ যিডোখৰ পৰিছেগৈ, এই ঠাইডোখৰকে কোৱা হয়
ত্ৰিবেণী সংগমস্থল। সেইবাবে হৰাগৈ চাপৰি সেইকাৰণে বিখ্যাত। এই ভিডিঅ'টি চাই কোনো ব্যক্তি যদি ঠাইডোখৰ অহা নাই, এবাৰ আহিব চাই যাবহি। আৰু লগতে আপোনাৰ ভিডিঅ'টো যদি ভাল লাগে মোৰ ভিডিঅ'টি লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।